উগ্রপন্থী বুলি নিরীহ গুলিয়ালে আসাম রাইফলসর জওয়ানে, উগ্রপন্থী বুলি নিরীহর উপর গুলি চালনা আসাম রাইফলসর জওয়ানর, আর আসাম রাইফলসর শিবির ঘেরাও করেছে উত্তেজিত জনতায়, আসাম রাইফলসর শিবির ঘেরাও করেছে এতিয়া উত্তেজিত জনতায়। আমি জানাইছো এই মুহূর্তর বিগ ব্রেকিং, উগ্রপন্থী বুলি নিরীহ গুলিয়ালে আসাম রাইফলসর জওয়ানে, আসাম রাইফলসর শিবির ঘেরাও করিলে শ রাইজে, উত্তেজিত রাইজে শিবির ঘেরাও করেছে আসাম রাইফলসর জওয়ানক, জবাবদিহি করিলে স্থানীয় রাইজে। অরুণাচলর খারসাঙত নিশা উত্তপ্ত হয়ে পড়েছে পরিস্থিতি, অরুণাচলর খারসাঙত উত্তপ্ত হয়েছে পরিস্থিতি। মাছ মারিবলৈ যোৱা তিনি স্থানীয় যুবকক গুলিয়াইছিল আসাম রাইফলসে। লিমং লুংৰি নামৰ যুবক এজনৰ ভৰিত লাগিছে গুলি, লিমং লুংৰি নামৰ এজন যুবকৰ ভৰিত গুলি লাগিছে। নিৰীহ লোকক আসাম রাইফলসে গুলিওৱাৰ পাছতেই উত্তপ্ত হৈ পৰিছে পৰিস্থিতি, আৰু নিশাই খাৰচাঙত থকা আসাম রাইফলসৰ শিবিৰ ঘেৰাও কৰিছে স্থানীয় ৰাইজে। আমি জনাইছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। মাছ মাৰিবলৈ যোৱা তিনি যুৱকলৈ লক্ষ্য কৰি, পুনৰ কৈছো মাছ মাৰিবলৈ যোৱা তিনি যুৱকলৈ লক্ষ্য কৰি আসাম ৰাইফলছৰ জোৱানে এৰিলে গুলি, উগ্ৰপন্থী বুলি ভাবি গুলি চালনা কৰিলে নিৰীহৰ ওপৰত, নিৰীহ যুৱকৰ ওপৰত, আৰু এজন যুৱকৰ ভৰিত গুলি লাগিছে, আৰু তাৰ পাছতে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। খাৰচাঙত থকা আসাম ৰাইফলছৰ শিবিৰ ঘেৰাও কৰিছে স্থানীয় ৰাইজে, আসাম ৰাইফলছৰ বিষয়া তথা জোৱানক জবাবদিহি কৰা হৈছে। আমি দেখুৱাইছো এই মুহূৰ্তৰ বিগ ব্ৰেকিং, আমি দেখুৱাইছো এম্বিয়েন্সৰ গহীতা দেখুৱাইছো, আসাম ৰাইফলছৰ এয়া শিবিৰ ঘেৰাও কৰিছে উত্তেজিত জনতাই, আসাম ৰাইফলছৰ জোৱানক জবাবদিহি কৰা হৈছে, উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। উগ্ৰপন্থী বুলি ভাবি নিৰীহ যুৱকক গুলিয়ালে আসাম ৰাইফলছৰ জোৱানে।